মস্তি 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 দেই আকৌ আহিলোঁ আমি হেৰি থোৱা জেগাত আকৌ এসাঁজ খাবলৈ আমাৰ মাংসখিনি দেখা দিয়া পোলাও বনি আছে এতিয়া পাঁচটা মানে পোৱা হৈছে তুমি আছা নহয় দে খানা বহুত ভাল লাগিলে খাই গাহৰি মাংস বেছি ভিভ হৈ যোৱাৰ কাৰণে কুকুৰে খাইছে দেখাই দিয়ে অকমান তুমি চাই লোৱা মোলৈ চোৱা এবাৰ এবাৰ মোলৈ চোৱা মজা আকৌ এটা নামিবগৈ এখিত No, I don't want no rest.